সংসদ ভবনৰ স্মগগান কাণ্ড আৰু এতিয়া দেখজৰি সৰসাত ভগত সিং ফ্যান ক্লাব কি এই ভগত সিং ফ্যান ক্লাব এই ভগত সিং ফ্যান ক্লাবৰ কি ধৰণৰ উদ্দেশ্য কি ধৰণৰ লক্ষ্য ভগত সিং স্বাধীনতা আন্দোলনৰ এগৰাকী সক্ৰিয় সেনানী স্বাধীনতা সংগ্ৰামৰ এগৰাকী শহীদ চৰমপন্থী নেতা ভগত সিং আৰু এই ভগত সিংৰ আদৰ্শৰে অনুপ্ৰাণিত একাংশ যুৱকে যি কাণ্ড সংঘটিত কৰিলে আৰু তাৰ লগে লগে এতিয়া চৰ্চাত আছে এই ভগত সিং ফেন ক্লাব দিল্লীৰ সংসদ ভৱন কাণ্ডৰ এই পৰ্যন্ত প্ৰায় ছয়জন অভিযুক্তক গ্ৰেপ্তাৰ কৰা হৈছে এই আটাইকেইজন যুৱক যুৱতীয়ে ভগত সিং ফেন ক্লাবৰ সদস্য চণ্ডীগড়ত এক প্ৰতিবাদৰ সময়ছোৱাত এইসকল যুৱক যুৱতী মিলিত হৈছিল পৰিচিত হৈছিল চিনাকি হৈছিল আৰু যিজন যুৱক সাগৰ শৰ্মা লক্ষ্ণৌৰ এজন ই ৰিক্সা চালক সাগৰ শৰ্মাই এই কাণ্ড সংঘটিত কৰিছিল সেই সাগৰ শৰ্মায়ো যোৱা মাহত দিল্লীলৈ আহিছিল আৰু এই ভগত সিং ফেন ক্লাবৰ সৈতে যোগাযোগ কৰিছিল যোগদান কৰিছিল এই ক্লাবত অতি দৰিদ্ৰ পৰিয়ালৰ সন্তান সাগৰ শৰ্মা আৰু তাৰ এই সুযোগ গ্ৰহণ কৰি একাংশই উচতনি দিছিল সাগৰ শৰ্মাক আৰু সেই উচতনিতে ভুল গৈ সাগৰ শৰ্মাই এই ফেন ক্লাবত যোগদান কৰি এই কাণ্ড সংঘটিত কৰিছিল সংসদ ভৱনৰ ভিজিটৰ্ছ গেলেৰীৰ পৰা জঁপিয়াইছিল সদনৰ মজিয়াত পিছে কি এই ভগত সিং ফেন ক্লাব কিছু তথ্য এই মুহূৰ্তত মই আপোনালোকক জনাম লোকসভাত বুধবাৰে সংঘটিত স্মগ বোম কাণ্ডৰ মূল পৰিকল্পনাকাৰী ললিত ঝাক ইতিমধ্যেই গ্ৰেপ্তাৰ কৰা হৈছে পশ্চিমবংগৰ যুৱক ললিত ঝাই আত্মসমৰ্পণ কৰাৰ লগে লগে দিল্লী আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে ললিত ঝা সন্দৰ্ভতো কিছু তথ্য এই মুহূৰ্তত লাভ কৰিছে আৰক্ষীয়ে ইতিমধ্যেই অভিযুক্তসকলক আদালতে সাতদিনৰ আৰক্ষীৰ জিম্মালৈও প্ৰেৰণ কৰিছে অভিযুক্তসকলে দিয়া স্বীকাৰোক্তিত তেওঁলোকে ছ'চিয়েল মিডিয়াত ভগত সিং ফেন ক্লাব নামৰ এটা পেজ খুলি তাৰ জৰিয়তে পৰিকল্পনাটোৰ বিষয়ে ইজনে সিজনক অৱগত কৰিছিল বুলি প্ৰকাশ কৰিছে সাতদিনৰ জিম্মালৈ প্ৰেৰণ কৰিছে আদালতে আৰু আৰক্ষীৰ জেৰাত এনে কিছু বিস্ফোৰক তথ্য লাভ কৰা হৈছে যে এইসকল অভিযুক্তই ফেচবুকত এটা পেজ খুলি লৈছিল ভগত সিং ফেন ক্লাব নামেৰে আৰু এই পেজটোৰ জৰিয়তে তেওঁলোকে পৰিচিত হৈছিল চিনাকি হৈছিল আৰু পৰিকল্পনা গ্ৰহণ কৰিছে আৰু সেই পৰিকল্পনা মৰ্মে ইয়াক চূড়ান্ত ৰূপ দিয়াৰ বাবে চণ্ডীগড়ত বিশালৰ বাসগৃহত মিলিত হৈছিল বিশালৰ বাসগৃহত মিলিত হৈ পৰিকল্পনাক বাস্তৱ ৰূপ দিয়াৰ বাবে সিদ্ধান্ত গ্ৰহণ কৰিছিল 14 ডিচেম্বৰত এই কাণ্ড সংঘটিত কৰিবৰ বাবে তেওঁলোকে পৰিকল্পনা গ্ৰহণ কৰিছিল আৰু সেই মৰ্মে মহীশূৰৰ সাংসদ প্ৰতাপ সিংহাৰ প্ৰৱেশ পত্ৰ লাভ কৰিছিল কিন্তু 14 ডিচেম্বৰৰ পৰিৱৰ্তে তেওঁলোকে প্ৰৱেশ পত্ৰ লাভ কৰিছিল 13 ডিচেম্বৰত যি 13 ডিচেম্বৰ সন্ত্ৰাসবাদীৰ বৰ্বৰতাৰ 22 বছৰ পূৰ্তি আছে জেইচ ই মহম্মদ লস্কৰ ই তৈবাৰ আক্ৰমণ 2001 চনৰ আক্ৰমণৰ 22 বছৰীয়া পূৰ্তিৰ দিনটোত সেই কাণ্ড সংঘটিত কৰিলে ভগত সিং ফেন ক্লাব নামৰ এই সংগঠনটোৰ সদস্যসকলে তদুপৰি অভিযুক্ত আটাইকেইজন বেলেগ বেলেগ ৰাজ্যৰ যদিও সামাজিক মাধ্যমযোগে তেওঁলোকৰ মাজত চা চিনাকি হৈছে একেদৰে ভগত সিঙৰ আদৰ্শ আৰু প্ৰতিবাদৰ পন্থাসমূহত উৎসাহিত হৈ তেওঁলোকে বুধবাৰৰ স্মগ বোমা কাণ্ডৰ পৰিকল্পনা গ্ৰহণ কৰিছিল বুলিও আৰক্ষীৰ জেৰাত প্ৰকাশ কৰিছে আৰক্ষীয়ে লাভ কৰা তথ্য অনুসৰি আটাইকেইজনে 1.5 বছৰ পূৰ্বেই প্ৰথমবাৰৰ বাবে মহীশূৰত মিলিত হৈ এখন বৈঠক কৰিছে সেই বৈঠকতেই তেওঁলোকে সংসদত প্ৰৱেশ কৰি কুটাঘাটৰ পৰিকল্পনা গ্ৰহণ কৰিছে 1.5 বছৰ পূৰ্বে প্ৰায় 20 মাহ পূৰ্বেই তেওঁলোকে মহীশূৰৰ সাংসদগৰাকীৰ কৰ্মচাৰীৰ সৈতে যোগাযোগ স্থাপন কৰিছিল ফেচবুক যোগে যোগাযোগ স্থাপন কৰিছিল প্ৰৱেশ পত্ৰ কেনেদৰে লাভ কৰিব পৰা যায় এনেদৰেই তেওঁলোকে পৰিকল্পনা গ্ৰহণ কৰিছিল আজিৰ পৰা 1.5 বছৰ পূৰ্বেই মহীশূৰত বৈঠকত মিলিত হৈ এই পৰিকল্পনাৰ কথা তেওঁলোকে আলোচনা কৰিছে আৰু পৰৱৰ্তী সময়ত সেই পৰিকল্পনাৰ বিষয়ে আটাইকেইজনে ভগত সিং ফেন ক্লাব নামৰ ছ'চিয়েল মিডিয়াৰ পেজটোৰ জৰিয়তে ইজনে সিজনক অৱগত কৰায় যোৱা 10 ডিচেম্বৰত 6 অভিযুক্তই দিল্লীত উপস্থিত হৈ ইণ্ডিয়া গেটৰ সমীপত মিলিত হৈছিল আৰু তাৰ পৰাই স্মগ বোম বিতৰণ কৰা হৈছে পৰিকল্পনা অনুসৰি 10 ডিচেম্বৰত ইণ্ডিয়া গেটলৈ আহিছিল আটাইকেইজন আৰু আটাইকেইজন ইণ্ডিয়া গেটত মিলিত হৈ স্মগ বোম বিতৰণ কৰিছিল ইজনে আনজনক আৰু সেই মৰ্মে ৰচনা হৈছিল পৰিকল্পনা 13 ডিচেম্বৰত তেওঁলোকে প্ৰৱেশ কৰিব আৰু এই কাণ্ড সংঘটিত কৰিব ইয়াৰ পাছতে বুধবাৰে অৰ্থাৎ 13 ডিচেম্বৰত সাগৰ শৰ্মা আৰু মনোৰঞ্জন ডি নামৰ অভিযুক্ত দুজনে বিজেপি সাংসদ এজনৰ পৰা পাছ সংগ্ৰহ কৰি লোকসভাত প্ৰৱেশ কৰিলে আৰু সেইগৰাকী সাংসদেই হৈছে মহীশূৰৰ বিজেপি সাংসদ প্ৰতাপ সিংহা
অধিবেশন চলি থাকোঁতে দৰ্শকৰ গেলেৰীৰ পৰা জঁপিয়াই জোতাৰ ভিতৰত লুকুৱাই অনা স্মক বোমাৰে লোকসভাৰ ভিতৰ চৰা হালধীয়া ধোঁৱাৰে ভৰাই পেলালে ধুঁৱলি কুঁৱলি কৰি তুলিলে লোকসভাৰ মজিয়া। এই ঘটনাৰ লগে লগে সাগৰ শৰ্মা আৰু মনোৰঞ্জন দীক দুজন সাংসদে আটক কৰি আৰক্ষীক চমজাই দিলে। আনহাতে সমান্তৰালভাৱে আন দুই অভিযুক্ত নীলম আজাদ আৰু অমল সিন্দেকো সংসদ ভৱনৰ বাহিৰত একেই পন্থাৰে প্ৰতিবাদ কৰি থকা অৱস্থাত আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে আৰু এই সমগ্ৰ ঘটনাৰ ভিডিঅ' কৰে ললিত ঝা নামৰ মাষ্টাৰ মাইণ্ডজনে। এই সমগ্ৰ ঘটনাৰ মাষ্টাৰ মাইণ্ড ললিত ঝা। ললিত ঝাই সমগ্ৰ ঘটনাৰ দৃশ্য বন্দী কৰিছিল নিজৰ কেমেৰাত আৰু তাৰ পিছতে হোৱাটছএপ যোগে শ্বেয়াৰ কৰিছিল, ইনষ্টাগ্ৰামত সেই ভিডিঅ' আপলোড কৰিছিল, ইনষ্টাগ্ৰামত সেই ভিডিঅ' শ্বেয়াৰ কৰিছে। আৰু ইয়াৰে প্ৰথমটো ভিডিঅ' কলকাতাৰ নীলাক্স আইচ নামৰ এজন যুৱকক হোৱাটছএপৰ জৰিয়তে শ্বেয়াৰ কৰিছিল ললিতে। আৰক্ষীয়ে এই সন্দৰ্ভতো তদন্ত অব্যাহত ৰাখিছে। আৰক্ষীক দিয়া স্বীকাৰোক্তিত অভিযুক্তসকলে জনায় যে কৰ্মসংস্থাপনৰ অভাৱৰ বাবে তেওঁলোক ক্ষুব্ধ হৈ আছে, যাৰ বাবে ভগত সিং ফেন ক্লাবৰ জৰিয়তে সংসদত প্ৰতিবাদৰ বাবেই এই পন্থা হাতত লৈছে। প্ৰতিবাদক চূড়ান্ত ৰূপ দিয়াৰ বাবেই এনেকুৱা ধৰণৰ পন্থা গ্ৰহণ কৰিছিল ভগত সিং ফেন ক্লাবৰ এইসকল সদস্য। গতিকে এই যি চক্ৰ, এই চক্ৰটোত আৰু কোনোবা অভিযুক্ত আছে নেকি তাৰ অনুসন্ধান বৰ্তমান চলাই থকা হৈছে আৰু তাৰ মাজতে বোকা ছটিওৱাৰ খেল অব্যাহত আছে। এই ক্ষেত্ৰত পশ্চিমবংগৰ ৰাজ্যিক বিজেপিৰ সভাপতি সুকান্ত মজুমদাৰে এক্সত এখন ফটো আপলোড কৰিছে, এটা পোষ্ট শ্বেয়াৰ কৰিছে, য'ত তৃণমূল কংগ্ৰেছৰ এগৰাকী বিধায়কৰ সৈতে ললিত কুমাৰ ললিত মোহন ঝাৰ এখন ফটো আপলোড কৰা হৈছে। 2020 চনৰ ফেব্ৰুৱাৰী মাহৰে এখন ফটো। তাপস ৰয় নামৰ TMC বিধায়কগৰাকীৰ সৈতে ললিত ঝাৰ এই ফটোখন শ্বেয়াৰ কৰি সুকান্ত মজুমদাৰে কৈছে যে তদন্তৰ ক্ষেত্ৰত এয়াই যথেষ্ট, এখন ফটোৱেই যথেষ্ট, অৰ্থাৎ ইয়াত ৰাজনৈতিক প্ৰভাৱ আছে, TMCৰ কিবা সংযোগ আছে, যাৰ বাবে এনেকুৱা ধৰণৰ কাণ্ড সংসদত সংঘটিত কৰিবলৈ সাহস পালে বুলি TMCৰ বিৰুদ্ধে অভিযোগ আনিছে ৰাজ্যিক বিজেপিৰ সভাপতিগৰাকীয়ে। আৰু এই ক্ষেত্ৰত প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে তাপস ৰয়ে। এই অভিযোগ ভিত্তিহীন বুলি তাপস ৰয়ে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে। এখন ফটো কেনেদৰে এক তদন্তৰ ক্ষেত্ৰত যথেষ্ট হ'ব পাৰে, এগৰাকী বিধায়ক হিচাপে বিভিন্নজনৰ কাষলৈ যায়, বিভিন্নজনে তেওঁৰ সৈতে ফটো উঠে, যদি ইয়াৰ কিবা প্ৰমাণ দিব পাৰে তেতিয়াহ'লে তাপস ৰয়ে ৰাজনীতিৰ পৰা ত্যাগ কৰিব বুলিও মন্তব্য কৰিছে, প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে। শাসক বিৰোধীৰ মাজত বোকা ছুটিওৱাৰ খেল এতিয়া তুংগত। এই সংসদ ভৱন কাণ্ডক কেন্দ্ৰ কৰি অভিযোগ প্ৰতি অভিযোগ চলি আছে, সদনত হুলস্থূলীয়া পৰিস্থিতি অব্যাহত আছে, সোমবাৰৰ বাবে সদন স্থগিত ৰাখিবলগীয়া পৰিস্থিতিৰো সৃষ্টি হয় এই কাণ্ডক কেন্দ্ৰ কৰি হুলস্থূলীয়া পৰিস্থিতি সদনৰ মজিয়াত। গতিকে এনেদৰেই এতিয়া সংসদ ভৱন কাণ্ডক কেন্দ্ৰ কৰি ৰাজনীতি উত্তুংগত উঠা পৰিলক্ষিত হৈছে। আৰু এই সংসদ ভৱনৰ স্মোকগান কাণ্ড সন্দৰ্ভত এইসকল অভিযুক্তক জেৰা চলাই আৰু কিছু তথ্য আৰক্ষীয়ে লাভ কৰিবলৈ সক্ষম হৈছে। নৈৰাজ্য বিয়পাই নিজৰ দাবী মানিবলৈ চৰকাৰক বাধ্য কৰিবৰ বাবেই ঝা এণ্ড কোম্পানীয়ে, ললিত ঝা এণ্ড কোম্পানীয়ে এই কাণ্ড সংঘটিত কৰিছে। পাটিয়ালা হাউচ আদালতত এই কথা জনালে তদন্তকাৰী আৰক্ষীয়ে। ইফালে সংসদ কাণ্ডৰ এই ঘটনাৰ চিন ৰিক্ৰিয়েশ্যনৰ বাবে আবেদন জনাব আৰক্ষীয়ে আদালতত। 2001 চনৰ সংসদ ভৱন কাণ্ড আক্ৰমণৰ 22 সংখ্যক বৰ্ষপূৰ্তিৰ দিনটোত সংঘটিত হোৱা এই ঘটনাৰ আৰু বহু চাঞ্চল্যকৰ তথ্য সন্মুখলৈ আহিছে। ঘটনাৰ পাছত ৰাজস্থানলৈ পলাই যোৱা মূল অভিযুক্ত ললিত ঝাই দিল্লী জয়পুৰ সীমান্তত পেলাই দিছিল নিজৰ মোবাইল ফোন। আনকি গ্ৰেপ্তাৰ হোৱা অভিযুক্ত ক্ৰমে সাগৰ শৰ্মা, মনোৰঞ্জন দী, নীলম দেৱী আৰু অমল সিন্দেৰ মোবাইল ফোন কেইটাও জ্বলাই ধ্বংস কৰিছিল ললিত ঝাই। অৱশ্যে আৰক্ষীয়ে এতিয়াও উদ্ধাৰ কৰিব পৰা নাই জয়পুৰলৈ পলাই যোৱাৰ বাটত পেলাই দিয়া মোবাইলটো। লগতে যি সাগৰ শৰ্মা আৰু মনোৰঞ্জন দী যি দুজনে জোতাৰ ভিতৰত কেনিষ্টাৰ লৈ প্ৰৱেশ কৰিছিল, জোতাৰ ভিতৰত খুৰুঙ বনাই দিয়া মুচিৰ সন্ধানতো দিল্লী আৰক্ষীয়ে বৰ্তমান চলাই আছে ব্যাপক অভিযান। ইফালে আৰক্ষীয়ে পৰীক্ষা কৰিছে সংসদ ভৱনৰ প্ৰতিটো CC কেমেৰা। প্ৰথম প্ৰচেষ্টা ব্যৰ্থ হ'লে ললিত ঝা এণ্ড কোম্পানীয়ে সাজু কৰি ৰখা প্লেন বি কি আছিল সেই তথ্য উদঘাটনৰ বাবে বৰ্তমান চেষ্টা চলাইছে আৰক্ষীয়ে। সংসদ ভৱনৰ ভিতৰত আতংকৰ সৃষ্টি কৰি মণিপুৰ কাণ্ডৰ শ্লোগান দিছিল সাগৰ শৰ্মা আৰু মনোৰঞ্জন দিয়ে, আৰু তাৰ বিপৰীতে সংসদ ভৱনৰ বাহিৰত ৰঙীন স্মক স্প্ৰে কৰি স্বেচ্ছাচাৰিতা নচলিব বুলি প্ৰতিবাদী শ্লোগান দিছিল নীলম দেৱী আৰু অমল সিন্দে। গতিকে এই অভিযুক্তসকলৰ জেৰা চলাই আৰু বহু বিস্ফোৰক তথ্য লাভ কৰিছে দিল্লী আৰক্ষীয়ে।